आज तीन राज्य जा प्रधानमंत्री नरेन्द्र मोदी देश में करोना महामारी मुखी मूर करोना वैक्सीन प्रस्तुत चेस्ा चल से देशों वैज्ञानिक प्रचेषा उत्साहित आज ता लेबरेटरी परदर्शन कर मोदी दिल्लीर अहमदाबाद अहमदाबाद पुणे और पुणे हायद्राबाद जा प्रधानमंत्री नरेन्द्र मोदी प्रधानमंत्री कार्यालय ट्वीट जुगे प्रकाश कर राज्य कई कम्पानी तत्वधान लेबरेटरी करोना वैक्सीन प्रस्तुत जुजा चल से कम्पानिये स्वदेशी और विदेशी वैक्सीन पूर्वे प्रस्तुत कर अहमदाबाद हेलिकप्टर जुगे साम्बुदर स्वदेशी जाइडस कैडिला कम्पानी उपस्थित हम प्रधानमंत्रीगढ़ कम्पानी करोना वैक्सीन प्रस्तुत जड़ित वैज्ञानिक और मेनेजमेंटर सहित मिलित हम अहमदाबाद प्रधानमंत्री हायद्राबाद रवाना हम हायद्राबाद आई सी एम आर सहित भारत बायोटेके वैक्सीन प्रस्तुत कर वैक्सीन परीक्षण नवेम्बर चलि वैक्सीन मूल्य हम 600 टका अर्थात 13,800 कोटी टकाते समग्र देशवास वैक्सीन लाभ पार भारत बायोटेक नाम कम्पानीट वैज्ञानिक सहित मिलित हम मोदी यह कोविड वैक्सीन 28,500 लोक दिया हम यार परीक्षण 25 राज्य 10 स्थान चल अहमदाबाद पीछते पुणे रवाना हम मोदी पुणे सीराम इन्स्टिट्यूट जा प्रधानमंत्री मोदी यह सीराम इन्स्टिट्यूट अक्सफोर्ड तत्वधान विज्ञानी प्रस्तुत कर वैक्सीन आज सीराम इन्स्टिट्यूट मोदी वैक्सीन प्रडक्शन और वितरण के हम सी सन्दर्भ बुज लगते वैक्सीन प्रतिरोध क्षमता कि तार ऊपर वैज्ञानिक सहित आलोचन मिलित हम प्रायत प्राक्तन मुख्यमंत्री तरुण गगৈ प्रथम 15 फुट उच्चतार पूर्णांग मूर्ति स्थापन हम बोकाखाट एमाहर भितरते निर्माण हम सम्पूर्ण हम निर्माण सम्पूर्ण हम यह मूर्ति बोकाखाटर प्राक्तन विधायक तथा बोकाखाट निर्माण गोटर सभापति जितेन गगৈ संबादमेल जुगे एक कथा सदरी कर पूर्णांग मूर्ति निर्माण काम शुक्रबारे आनुष्ठानिक शुभारम्भ कर प्राक्तन विधायक एमहिया राजहुआ आद्यश्राद्ध दिन पूर्णांग प्रतिमूर्ति मुक्ति कर परिकल्पना कर प्राक्तन विधायक मूर्ति निर्माण दायित्व दिया भास्कर्य शिल्पी दुलाल बराक मूर्ति प्रतिष्ठा करा हब ब्रह्मपुत्र मार्केटर कांग्रेस भवन सम्मुख उदाकण्ठ डॉ भूपेन हजरीकार मृत्यूर पाछत प्रथम पूर्णांग मूर्ति निर्माण करवाइछिल जितेन गगৈ ब्रह्मपुत्र मार्केटर सम्मुखते शिशु गृह काखते निर्माण गोटर माने द्वार मुखते तेखेतर पूर्णांग 15 फुट ऊखर प्रतिमूर्ति आम निर्माण करिबोर कारणे इतिमध्य मोटामुटी प्रारम्भिक काम मानी सम्पूर्ण गति के बोकाखाट निर्माण गोटर मुख्य कार्यालय ऊर जीतु ऊरते कांग्रेस भवनो आए तो आजीवन कांग्रेस कर्मी हम मैं तो कोनो दलर मानु नए मोबाइल कांग्रेस निबले बहुबार चेस्ा करें मैं जैसे विधायक हो गई तखे कैसे कि मैं दलर बाहर थी तखेर आदर्श तखेर परामर्श मैं कम करखि पारे मैं भाँ तक आत्माय शांति पा जीत कांग्रेस भवन तो ऊरते आज आलि इपारे और यपारे अनाथ शिशु आश्रम और शिशुस्क जथेष शिशुलभ मनो भाँ मनो आगते आम इतना बृद्ध भवन बनवा परिकल्पना आए इतना इतिमध्ये आम बृद्ध भवन बनाम कि मानने राज्य पुनर कोविड आक्रांत हो दुजनर मृत्यु करोनार मृत्यु डिब्रुगढ़ काशी शर्मा जार बयस 75 बछर मृत्यु ग्वालपारार विनय भूषण नाथ 81 बछर इफाले विगत 24 घंटा 149 जन करोना आक्रांत चिनाक्त करा हुए यार भितरते कामरूप महानगर 45 जन चिनाक्त करा हुए बर्तमान लेके राज्य करोनार मृत्यु 980 जन करोना पजिटिविटिर हार 0.58% पुनरबार जानाइछो राज्य पुनर कोविड आक्रांत हो दुजनर मृत्यु करोनार मृत्यु डिब्रुगढ़ काशी शर्मा मृत्यु ग्वालपारार विनय भूषण नाथ इफाले विगत 24 घंटा 149 जन करोना आक्रांत यार भर कामरूप महानगर 45 जन चिनाक्त बर्तमान लेके राज्य करोनार मृत्यु 980 जन करोना पजिटिविटिर हार 0.58% ১৮ বৰ্ষত উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে অনুষ্ঠিত কৰা নিযুক্তি পৰীক্ষাত অনিয়ম ঘটিছিল 31টা পদৰ নিযুক্তিত হৈছিল অনিয়ম খুদ সংসদে ফাদিল কৰিলে বেমেজালিৰ তথ্য অএমআৰচিটকে ধৰি বিভিন্ন বিষয়ত হৈছিল বেমেজালি বেমেজালিৰ তথ্য উদঙাই পৰীক্ষা পুনৰ অনুষ্ঠিত কৰাৰ সিদ্ধান্ত শিক্ষা সংসদৰ সমগ্ৰ ঘটনাক লৈ পাণ্ডু কলেজক জগৰীয়া কৰে কাৰিয়া সংবাদমেল অনুষ্ঠিত কৰিছিল কালি আৰু সেই সংবাদমেলত এই কথা ইতিমধ্যে জনাইছে আৰু পুনৰবাৰ কৈছো যে ২০১৮ বৰ্ষত উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে নিযুক্তি অনুষ্ঠিত কৰা নিযুক্তি
পরীক্ষাত অনিয়ম ঘটিছিল ৩১টা পদৰ নিযুক্তিত এই অনিয়ম হৈছিল কালি এক সংবাদমেল অনুষ্ঠিত কৰি খুঠংখতে ফাদিল কৰিলে বেমেজালিত এই তথ্য আমাৰ ওপৰত এনকোয়াৰিটোত আমাক চাৰ্জ কৰিছে চাৰ্জটো আমাৰ হোৱা নাই বুলি আমি কেনেকৈ কওঁ আপুনি চেলেঞ্জ কৰিব নোৱাৰিম মই চেলেঞ্জ কৰিব নোৱাৰোঁ আপুনি কওক যাব পাৰিব এইটো বেলেগ কথা কিন্তু মই ইনষ্টিটিউচন এজ এ হ'ল নাযায় ইনষ্টিটিউচন এজ এ হ'ল নাযায় যিহেতু উই আৰ গভৰ্ণ বাই এন এক্সিকিউটিভ কাউঞ্চিল এতিয়া মিটিং বহি আছে আমি আগতে ক'ব পাৰিলোহেঁতেন যে তোমাৰ এনকোৱাৰী আমি নামানো কিন্তু নাই কোৱা সেইটো সোণাৰীত বাঘৰ আতংক সোণাৰী পৌৰ এলেকাৰ ১৪ নং ৱাৰ্ড থুকুবিল গোৱালপথাৰৰ অঞ্চলত বাঘৰ আতংকৰ সৃষ্টি হৈছে ইতিমধ্যে বাঘৰ আক্ৰমণত অঞ্চলটোত কেইবাটাও পশুধন নিধন হৈছে যদিও বন বিভাগে এই ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে শুকুৰবাৰে নিশাও অঞ্চলটোৰ এজন লোকৰ ঘৰৰ পৰা বাঘে লৈ গ'ল এটা গৰু যাৰ বাবে সন্ধিয়া নামিলে ঘৰৰ পৰা বাহিৰলৈ ওলোৱাত আতংকিত হৈ পৰিছে ৰাইজ আনহাতে অকমান্য বন বিভাগে ৰাইজলৈ এই দায়িত্ব ঠেলি দিয়ে স্থানীয় ৰাইজে বন বিভাগত যোগাযোগ কৰিছিল যদিও বন বিভাগৰ লোকে ৰাইজকে বাঘটো পিঞ্জৰাবদ্ধ কৰি বন সংমণ্ডল কাৰ্যালয়লৈ লৈ আনিবলৈ কয় যাকে লৈ ৰাইজ ক্ষোভিত হৈ পৰে কি ক'ব আৰু এই কালি এনেকে গৰুকেইটা মই মেলি থৈ আহিছোঁহে মেলি আহি ওচৰৰ মানুহে ঘৰ পোৱাহিয়ে নাই পলি মোক গৰুকেইটা মেলি কিজানি এই দহ নলমান আহিছোঁহে আহি পিনি গৰু এৰা বাঘে ধৰিলেই নহয় তাৰপৰা ওচৰৰ সেই মানুহে আছিলে মানুহে ধান কাটি পেলাইছিলে ধান কাটি পেলাওঁতে দেখিলে দেখি পিনি হাই হুলস্থুল কৰিছে কৰি পিনি একদম আকৌ গোটেই মানুহ দৌৰি গৈছে দেখিছে ডবল বাঘ এটা একদম বগুৱাই পেলালি এইখিনিতো ওলাই আছে ওলাই আছে তাৰপৰা ওলাই আছে তাৰপাছত ফৰেষ্টাৰক খবৰ দিয়া হৈছে কেতিয়া দিছিলে কালিকে কালি লগালক ফৰেষ্টাৰক খবৰ দিয়া যে ফৰেষ্টাৰে কৈছে যে এতিয়া নহ'ব আপোনালোকক সজা এটা দিছোঁ সজা এটা যদি পাৰে লৈ যাওকহি আৰু যদি নহ'লে মানে আমি পাছবেলাহে যাব পাৰিম ঢেকিয়াজুলিত বিজেপি সংখ্যালঘু মৰ্চাৰ জিলাৰ সম্পাদকৰ বিৰুদ্ধে হত্যাৰ অভিযোগ ঠেলামৰা ৰোহিণী বিল গাঁৱত এগৰাকী মহিলা কেৰাচিন ঢালি হত্যাৰ চেষ্টা কৰে চুলেমে খাতুন নামৰ মহিলাগৰাকী শুই থকা অৱস্থাত নিশা এক বজাত বিজেপি সংখ্যালঘু নেতা আহিজুল হক আৰু বাহাৰুল ইছলামে ঘৰৰ ভিতৰত প্ৰৱেশ কৰি হাত ভৰি বান্ধি ডিঙি চেপি হত্যাৰ চেষ্টা চলায় তাৰ পিছতে মহিলাগৰাকীক বাহিৰলৈ উলিয়াই আনি কেৰাচিন ঢালি জ্বলাই দিয়াৰ চেষ্টা চলোৱা বুলিও অভিযোগ উত্থাপিত কৰে অৱশেষত দুই পাখণ্ডৰ পৰা কথমপি প্ৰাণ ৰক্ষা কৰি চুবুৰীয়াৰ ঘৰত আশ্ৰয় লয় মহিলাগৰাকীয়ে ইতিমধ্যে ঘটনা সন্দৰ্ভত ঠেলামৰা আৰক্ষী থানাত দুই অভিযুক্ত অহিজুল হক আৰু বাহাৰুল ইছলামৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে মহিলাগৰাকীয়ে ইপিনে এজাহাৰ দিয়াৰ পিছতো আৰক্ষীয়ে কোনো পদক্ষেপ গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী মহিলাগৰাকীয়ে আনহাতে থানাত গোচৰ ৰুজু হোৱাৰ পিছৰে পৰা পলাতক অৱস্থাত আছে অহিজুল হক মই উঠিছোঁ তে কি হ'ল বুলি পিছত দৰ্জাখন খুলি পেলাই চাইছোঁ ছোৱালীজনী পৰি আছে মই ৰাতি শুই আছিলোঁ শুই থকা অৱস্থাত দুজন মানুহ মোক ঘৰৰ ভিতৰত সোমাইছে সোমাই কিনি মোক মুখত টেপ লগাইছে মোক ধৰি কিনি টেপ লগাইছে পাছফালে হাত বান্ধিছে তেতিয়া বান্ধি মোক ফাঁচিত জ্বলাব বিচাৰিছে কিন্তু জ্বলাব পৰা নাই তো বাহিৰত চুচুৰাই আনি মোক কেৰাচিন ঢালি জ্বলাই আৰু এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে এগৰাকী মহিলা কেনেধৰণে হত্যাৰ চেষ্টা চলাইছে কিন্তু ইয়াৰ আঁৰৰ কি কাৰণ আছে সেয়া এই মুহূৰ্তলৈকে স্পষ্ট নহয় কিন্তু গোচৰ ৰুজু কৰিছে মহিলাগৰাকীয়ে ঠেলামৰা আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে বিজেপি সংখ্যালঘু মৰ্চাৰ সম্পাদকৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উত্থাপিত হৈছে কিন্তু এই পৰ্যন্ত পলাতক অৱস্থাতে আছে অভিযুক্ত পলাতক অৱস্থাতে আছে ঢেকিয়াজুলিৰ ৰোহিণী বিল গাঁৱত এই ঘটনা সংঘটিত হৈছে ঠেলামৰাত এই ঘটনা সংঘটিত হৈছে অভিযুক্ত আজিজুল হক বাহাৰুল ইছলামৰ বিৰুদ্ধে ইতিমধ্যে মহিলাগৰাকীয়ে এজাহাৰ দাখিল কৰাৰ পাছতো কিন্তু পলাতক অৱস্থাত আছে আৰক্ষীয়ে এই মুহূৰ্তলৈকে কৰায়ত্ত কৰিবলৈ সক্ষম হোৱা নাই
स्वागत विरतर पास उत्तर गुवाहाटी जयगुरु आटक से मोबाइल चोर मोबाइल चूरी आ हाते लुटे धरा पड़ चोर तो द्वित चोर तो नाम से आमिर आली घर खुटा बांधिए चोरक राइजे दिले ओकिल पुनर्बार जानम और देख उत्तर गुवाहाटी जयगुरु मोबाइल चोर तो आटक कर मोबाइल चोर तो राइजे धरी ओकिल दी मोबाइल चूर कर हाते लुटे धरा पड़े चोर चोर नाम से आमिर आली और आमिर आलिक हाते लुटे धरा पेल राइजे तार पाशते खुटा बांधि राइजे लपा थपा दिए और परवर्त समय तर घर देखा दिवी ना कोकराझार गोसाई गांव गांजा सह दुजनक आटक कर एकत्रिश नं राष्ट्रीय घाईपथर पर जब्द बृहत् गांजा जब्दकृत गांजाखिर मूल्य प्राय 10 लाख टका ट्राकर त्रिपालर मजद गोपने लुकवाय आनी गांजाखि ट्राक चालक मोहित कुमार प्रजापति और गांजा सरबराहकारी मुन्नु चौहानक आटक कर ओदालगुरी कलकता नियार उद्देश्य आनी गांजाखि पुनः कोकराझार गोसाई गांव गांजा सह दुजनक आटक कर एकत्रिश नं राष्ट्रीय घाईपथर पर जब्द बृहत् गांजा जब्दकृत गांजाखिर मूल्य प्राय 10 लाख टका ट्राकर त्रिपालर मजद गोपने लुकवाय आनी गांजाखि ट्राक चालक मोहित कुमार प्रजापति और गांजा सरबराहकारी मुन्नु चौहानक आटक कर ओदालगुरी कलकता नियार उद्देश्य आनी गांजाखि आज विशेष खबर आज मणिपुर फल किसान गांजा एन गाड़ी लुट कर लुसरी मैं मोर दास सांगमाइकर लोलो मोर स्टाफ आसमार डी एस एफ पार्टी आज पे आम नागा चेकिंग पॉइंट आम यूपी 71T2923 खाली गाड़ी आसे खाली गाड़ी चेक कर पाल ऊपर त्रिपालर मजद 17 गांजार पेकेट लैसे एटा पेकेट अनुमानिक वेट 10 केजी मान हम ঢেকিয়াজুলিত বিজেপি সংখ্যালঘু মৰ্চাৰ জিলাৰ সম্পাদকৰ বিৰুদ্ধে হত্যাৰ অভিযোগ ঠেলামৰা ৰোহিণী বিল গাঁৱত এগৰাকী মহিলা কেৰাচিন ঢালি হত্যাৰ চেষ্টা কৰে এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে ঠেলামৰা আৰক্ষী থানাত ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে আৰু অভিযোগ উত্থাপন হৈছে বিজেপি সংখ্যালঘু মৰ্চাৰ সম্পাদকৰ বিৰুদ্ধে কিন্তু কি কাৰণত হত্যা কৰা হৈছিল বা ইয়াৰ আঁৰৰ কি কাৰণ আছে সেয়া স্পষ্ট নহয় কাৰণ পলাতক অৱস্থাত আছে এতিয়াও আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই এজাহাৰ দিছে ভুক্তভোগী মহিলাগৰাকীয়ে মহিলাগৰাকীৰ নাম হৈছে সুলেমা খাতুন সুলেমা খাতুন নামৰ মহিলা শুই থকা অবস্থাত নিশা প্রায় 1 মান বজাত বিজেপি সংখ্যালঘু নেতা আহিজুল হক আর বাহারুল ইসলামে ঘরের ভিতর প্রবেশ করে হাত ভরি বান্ধি মহিলাগৰাকীক ডিঙি চেপি হত্যার চেষ্টা করে তারপরে মহিলাগৰাকীক বাহিরলৈ উলিয়াই আনি কেরাসিন ঢালি জ্বলাই দিয়ারও চেষ্টা করে বলে এক অভিযোগ উত্থাপিত হয়েছে অবশেষত দুই পাখণ্ডর পর কথমপি প্রাণ রক্ষা করে সুবুরিয়ার ঘরত আশ্রয় লয় মহিলাগৰাকীয়ে ইতিমধ্যে ঘটনা সন্দর্ভত ঠেলামৰা আরক্ষী থানা দুই অভিযুক্ত আহিজুল হক আর বাহারুল ইসলামের বিরুদ্ধে এজাহার দাখিল করেছে মহিলাগৰাকীয়ে আনহাতে এজাহার দিয়ার পিছতো আরক্ষী কোনো ধরনের ভূমিকা গ্রহণ নাই করা বলে অভিযোগের বিরুদ্ধে বলে ইতিমধ্যে ভুক্তভোগী মহিলাগৰাকীয়ে উত্থাপন করেছে অভিযোগ আনহাতে থানাত গোচর রুজু হওয়ার পিছরের পর পলাতক অবস্থাত আছে আহিজুল হক গই পড়ি গৈছে তেতিয়া মই উঠিছো যে কি হল বলে পিছত দরজাখন খুলি পেলাই চাইছো ছোৱালীজনী পড়ি আছে মই ৰাতি শুই আছিলোঁ শুই থকা অৱস্থাত দুজন মানুহ মোক ঘৰৰ ভিতৰত সোমাইছে সোমাই কিনি মোক মুখত টেপ লগাইছে মোক ধৰি কিনি টেপ লগাইছে পাছফালে হাত বান্ধিছে তেতিয়া বান্ধি মোক ফাঁচি জুলাব বিচাৰিছে কিন্তু জুলাব পৰা নাই তো বাহিৰত চুচুৰাই আনি মোক কেৰাচিন 2021 বি টি সি নির্বাচন 38টা সমষ্টিত নির্বাচন খেলিব বিপিএফে বিজেপির মিত্রতা ভঙ্গ হলে এই সিদ্ধান্ত ঘোষণা করব বিপিএফে ঢেকিয়াজুলির এখন নির্বাচনী প্রচার সভাত এই গুরুত্বপূর্ণ মন্তব্য করে বিপিএফর জ্যেষ্ঠ নেতা তথা প্রাক্তন বিধায়ক রাকেশ্বর ব্রহ্মণ কেবল ইমানেই নহয় বিজেপি সুবিধাবাদীর দল আখ্যা দিলে প্রাক্তন বিধায়কগুলো হিমন্ত বিশ্ব শর্মায় নির্বাচনী সভাসমূহত হাগ্রামা মহিলারীক করা অপমানের প্রতিশোধ বিপিএফে আগন্তুক নির্বাচনতে লব বলে মন্তব্য করলে প্রাক্তন বিধায়ক আর এনেধরণে এটা বিটিসি নির্বাচনের যে বাকযুদ্ধ সেয়াও তুঙ্গত উঠিছে আমি দেখবলে পাওয়া গেছে যে বিভিন্ন ধরনের
বাকযুদ্ধ লিপ্ত হৈছে বিভিন্ন ধৰণে দোষাৰোপ কৰা দেখিবলৈ পোৱা গৈছে অভিযোগ বহু দেখিবলৈ পোৱা গৈছে আনহাতে এনে ধৰণে নিৰ্বাচনী প্ৰচাৰ বা বিভিন্ন ইস্যু হাতত লৈছে গতিকে নিৰ্বাচনী প্ৰচাৰ এতিয়া সম্পূৰ্ণ তুংগত উঠিছে বিটিচি 2021ৰ বিটিচি নিৰ্বাচনত 38টা সমষ্টিত বিপিএফে নিৰ্বাচন খেলিব বুলি লগতে মিত্ৰতা ভংগ হলেই সিদ্ধান্ত ঘোষণা কৰিব বিপিএফে বুলি ইতিমধ্যে এক নিৰ্বাচনী প্ৰচাৰ সভাত গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে বিপিএফৰ জ্যেষ্ঠ নেতা তথা প্ৰাক্তন বিধায়ক ৰাখেশ্বৰ ব্ৰহ্মণ বিটিআরত অপ্রীতিকর পরিস্থিতির সৃষ্টি হলে দায়ী হব মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা রঙিয়াত মন্ত্রী হিমন্তর বিরুদ্ধে বিস্ফোরক মন্তব্য করেছে হাগ্রামা মহিলারিয়ে বিটিআরত হিমন্ত বিশ্ব শর্মার দাদাগিরি নচলিব বলেও সকিয়নি প্রদান করে হাগ্রামায় কোকরাঝারত মন্ত্রী হিমন্ত বিশ্ব শর্মার নির্দেশতে বিপিএফর দলীয় পতাকা ফালি পেলার অভিযোগ বিপিএফর মুরব্বীগী আর ইতিমধ্যে এই কথা আমি পুনের কোথাও যে তুঙ্গত উঠিছে এটা নির্বাচনী প্রচার বাকযুদ্ধত লিপ্ত হয়েছে ইয়া হাগ্রামা মহিলারে কি ভাষ্য প্রদান করেছে আগবাব যিমানেই নকৰোঁ কিয় হিমন্ত বিশ্ব শর্মায়ে বিটিচিত সরকার বনাব নোৱাৰে বিটিচিত যদি কিবা অশান্তি পরিবেশ হয় ইয়ার রেসপন্সিবিলিটি হিমন্ত বিশ্ব শর্মা কিহৰ কাৰণে কোৱা নাই আপোনালোকে নাজানে এই বিটিচিত চুক্তিত কি লিখিছে আমার মান হিমন্ত বিশ্ব শর্মাও আশুপুরা খেদা খাওয়া লিডার এইবিলাক খেদা খাওয়া লিডার কিবা রাজ্য কিবা কৈছো হিমন্ত বিশ্ব শর্মায়ে বিটিচিত তার দাদাগিরি গুণ্ডামিটো নচলে বাস এটাও চিন নাপায় হিমন্ত বিশ্ব শর্মা অহার বিপিএফর বহুত প্লাস হয়েছে বহুত প্লাস হয়েছে হিমন্ত বিশ্ব শর্মা বিজেপিয়ে এটাও সিট নিজেকে হিমন্ত বিশ্ব শর্মায়ে নিজে কিমান কেলেঙ্কারি করেছে হিসাব নাই এইফালে এই কারণে দল বদলি করে থাকে নিজকে সেভ করব কারণে এনসি হেক্সর 1000 কোটি কেলেঙ্কারি লুইট বাজার সারদা এইবিল কোনে কেলেঙ্কারি করবে প্রভাবশালী কাম নাই এইফালে প্রভাবশালী হব পারে ইয়ার সহ এই মুহূর্তের পর বিদায় লৈছো নমস্কার।